এছ বি আই ভাৰতৰ এটা ডাঙৰ বেংক, আটাইতকৈ ডাঙৰ বেংক। আৰু এছ বি আই যদি আপোনালোকৰ একাউণ্ট আছে তেন্তে এছ বি আই নিশ্চয়কৈ জানে যে বিভিন্ন সময়ত বিভিন্ন ধৰণৰ সুবিধাসমূহ এছ বি আই প্ৰদান কৰি আহিছে নিজৰ গ্ৰাহকসকলৰ বাবে। আৰু বৰ্তমান সময়তো তেনে এটা সুবিধাই আচলতে লঞ্চ কৰিলে, যিটোৰ জৰিয়তে আমাৰ বহুখিনি সুবিধা হ'ব আমাৰ ঘৰৰ বিশেষকৈ কিছুমান মেম্বাৰৰ বাবে। আৰু বন্ধু বান্ধৱীসকলে সেইটোৰ বিষয়ে আজি ভিডিঅ'টোৰ জৰিয়তে সবিশেষ জানিম। নমস্কাৰ, মই ভাগিশ্ৰী শইকীয়াই আপোনালোকক এই ইউটিউব চেনেললৈ স্বাগতম জনাই আজিৰ এই ভিডিঅ'টি আৰম্ভ কৰোঁ। আহক, বন্ধুবান্ধৱীসকল, এছ বি আই এনেকুৱা বেংক যিটো বেংকে বিভিন্ন ধৰণৰ সুবিধা প্ৰদান কৰিছে গ্ৰাহকসকলৰ সুবিধাৰ বাবে আৰু সহজ কৰি তুলিবৰ বাবে বেংকিং সেৱা। আৰু বৰ্তমান সময়ত এই সুবিধাসমূহৰ ভিতৰত বৰ্তমান লঞ্চ কৰা হৈছে যিটো সুবিধাৰ নাম হৈছে, সেৱাৰ নাম হৈছে ডোৰ ষ্টেপ বেংকিং। আৰু ডোৰ ষ্টেপ বেংকিঙৰ জৰিয়তে আমাৰ ঘৰলৈ আহিব সেই কৰ্মকৰ্তাসকল, বেংকৰ কৰ্মকৰ্তাসকল। আৰু কৰ্মকৰ্তা এজন আহি আপোনালোকৰ পৰা ছয় প্ৰকাৰৰ কাম আপোনালোকে তাৰ দ্বাৰা কৰিব পাৰিব। তাৰ ভিতৰত আছে কেছৰ লেনা দেনা, অৰ্থাৎ পইচা জমা কৰা বা উইড্ৰল কৰা, বা আপোনালোকৰ চেকৰ কিবা কাম থাকিলে বা ড্ৰাফ্টৰ কিবা কাম থাকিলে, যিবিলাক ছয় প্ৰকাৰৰ কাম আছে সেই ছয় প্ৰকাৰৰ কাম আপোনালোকে কৰিব পাৰিব এই ডোৰ ষ্টেপ বেংকিঙৰ জৰিয়তে। আৰু আপোনালোকে তাৰ বাবে কেইটামান ক্ৰাইটেৰিয়া ফ'ল' কৰিব লাগিব। আপোনালোকে এনেই পাই নাযায় আৰু এনেকৈ আপোনালোকে ফোন কৰিলে বা তেনেকুৱা কৰিলে আপোনালোকৰ নাহে কৰ্মকৰ্তাসকল। তাৰ বাবে আপোনালোকৰ কিছুমান ক্ৰাইটেৰিয়া ফ'ল' কৰিব লাগিব। তাৰ ভিতৰত আপোনালোকৰ ঘৰটো বেংকৰ ব্ৰাঞ্চটোৰ পৰা 5 কিলোমিটাৰ আঁতৰত হ'ব লাগিব। ইয়াৰ উপৰিও আপোনালোক প্ৰাপ্তবয়স্ক আৰু 17 বছৰৰ ওপৰ হ'ব লাগিব, অৰ্থাৎ আমাৰ ঘৰৰ ককা আইতাসকলৰ বাবে এই সেৱাটো উপলব্ধ। ইয়াৰ উপৰিও বিশেষভাৱে সক্ষম যিসকল ব্যক্তি আছে তেওঁলোকৰ বাবেও এইটো সেৱাটো আচলতে পাব তেওঁলোকে, আৰু ইয়াৰ বাদে বেলেগসকলে নাপায় এইটো। আৰু এইটোৰ বাবে আপোনালোকে যিসকল আপোনালোকৰ ঘৰত ককা আইতা আছে বা যেনেকুৱা বিশেষভাৱে সক্ষম ব্যক্তি আছে তেওঁলোকৰ বাবে ৰেজিষ্ট্ৰেশ্যন কৰিবলৈ আপোনালোকে বেংক ব্ৰাঞ্চত যাব লাগিব। আৰু বেংক ব্ৰাঞ্চত আপোনালোকে মোবাইল ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। বিভিন্ন প্ৰচেছ আছে আৰু আপোনালোকে যদি ডিটেইলছত জানিব বিচাৰে তেন্তে ডিটেইলছ ডিছক্ৰিপশ্যনত এটা লিংক পাই যাব, তেন্তে সেইটো লিংকটোত ক্লিক কৰি আপোনালোকে চাব পাৰিব। আৰু এই যিটো সেৱা আছে এইটো কোনো ৰেহাই মূল্যত নহয়। ইয়াৰ বাবে আপোনালোকে কেছ ডিপ'জিট বা জমা বা আপোনালোকে উলিয়াব বিচাৰিলে পইচা তেন্তে আপোনালোকৰ পৰা 100 টকাকৈ কটা হ'ব প্ৰত্যেকটো ট্ৰেনজেকশ্যনত। আৰু ইয়াৰ উপৰিও বেলেগ কিবা কাম থাকিলে আপোনালোকৰ পৰা 60 টকা পৰ্যন্ত কটা হ'ব। আৰু বন্ধুবান্ধৱীসকল, এইটো সেৱা প্ৰদান কৰা প্ৰথম বেংকেই হৈছে এছ বি আই। আৰু আপোনালোকে যদি লাভালাভ ল'ব বিচাৰিছে তেন্তে বেংকৰ ব্ৰাঞ্চত গৈ খবৰ কৰিব। আৰু বন্ধুবান্ধৱীসকল, আপডেটটো আপোনালোকৰ ওচৰত আনিলোঁ। যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিব আৰু যদি বেয়া লাগিলে ডিছলাইক কৰি দিব, আৰু তলৰ কমেণ্টত জনাবলৈ নাপাহৰিব। তেন্তে আজিলৈ ইমানেই, আকৌ নতুন ভিডিঅ'ৰ সৈতে লগ পাম। বাই বাই।